নমস্কাৰ বন্ধু বান্ধৱীসকল আৰজে জব ইনফো ইউটিউব চেনেলটোলৈ মৰা যায় আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিও আপোনালোকৰ কাৰণে কেইটামান ৰিজনিং কুৱেশ্যন লৈ আহিছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। যদিহে ভিডিঅ'টো চাই ভাল পায় ভিডিঅ'টো এটা লাইক কৰিব আৰু এনেধৰণৰ প্ৰশ্নসমূহ আগলৈ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। আহক বেছি পলম নকৰি আজি আমাৰ এই ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ। এতিয়া আমাৰ প্ৰথমটো কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। এনেধৰণৰ কোডিং ডিকোডিঙৰ কুৱেশ্যনসমূহ কেনেধৰণে সলভ কৰিব লাগে মই আগৰ ভিডিঅ'সমূহত জনাইছোঁ। যদি আপোনালোকে সেই ভিডিঅ'সমূহ চাই যায় তেতিয়াহ'লে আপোনালোকে কম সময়ৰ ভিতৰতে ইয়াৰ এনচাৰটো উলিয়াব পাৰিব। এতিয়া কেনেধৰণে কৰিব লাগে এনেধৰণৰ কুৱেশ্যনসমূহ এতিয়া আমাৰ কি কৰিব লাগে এটাক এৰি পেলাই আমি তাৰ লগত কি কৰিব লাগে সম্বন্ধসমূহ এনেধৰণে চাব লাগে। এতিয়া 98ৰ পৰা 99 পাবলৈ আমাৰ ইয়াত কিমান যোগ কৰা হৈছে এটা আমাৰ যোগ কৰা হৈছে আমি গম পালোঁ নহয় জানো। এতিয়া 99 দিয়া হৈছে 99ৰ পৰা 107 দিয়া আছে অৰ্থাৎ ইয়াত কিমান যোগ কৰা হৈছে ইয়াত 8 এটা যোগ কৰা হৈছে। আমি তাৰ পাছৰটো উলিয়াব হ'লে ইয়াত কি দিয়া আছে প্ৰশ্নবোধক দিয়া আছে সেয়েহে আমি ইয়াত তাৰ পাছৰটো উলিয়াব নোৱাৰিম। সেয়েহে এতিয়া আমি এই দুটাৰ মাজতে আমি ইয়াক যোগ কৰিব পাৰোঁ বিয়োগ কৰিব পাৰোঁ কিউবো কৰিব পাৰোঁ। আমি এনেধৰণে আমি কৰি পেলাই আমি ইয়াক ক্লুটো উলিয়াব পাৰোঁ। এতিয়া যদিহে আপোনালোকে চাওক এনেধৰণে পায় প্ৰথমতে আপোনালোকে স্কোৱাৰ কৰিব পাৰে কিউবো কৰিব পাৰে। এতিয়া 1টো যদিহে আমি যদি কিউব কৰি দিওঁ অৰ্থাৎ কিমান কৰিব লাগে 1 পূৰণ 1 পূৰণ 1 এনেধৰণে যদি আপোনালোকে পূৰণ কৰি গৈ থাকে আপোনালোকে ইয়াৰ এনচাৰ 1 পাব নহয় জানো। সেয়েহে আপোনালোকে ইয়াতো 1 দিয়া হৈ আছে। এতিয়া এই 8টো দিয়া আছে এই 8টোক এতিয়া আমি কেনেধৰণে পাব পাৰোঁ 8টো যদি আমি কি কৰোঁ 2 যদি আমি যদি কিউব কৰি দিওঁ 2 কিউব কৰিলে আমি 8টো পাব পাৰোঁ নহয় জানো। এতিয়া 2 কিউব কৰি পেলাই আমি 8টো পালোঁ অৰ্থাৎ গম পালোঁ যে এই 99ৰ লগত কিমান যোগ কৰা আছে 8টো যোগ কৰি পেলাই 107টো পাইছে। এতিয়া 107টোৰ লগত কি যোগ কৰিম যিটো যোগ কৰিলে আমি প্ৰশ্নবোধক স্থানত কি বহিব আমি তাৰ সংখ্যাটো পাম। এতিয়া সেইটো সংখ্যাটো পাবলৈ হ'লে আমি প্ৰথমে কি কৰিব লাগিব ইয়াত যিহেতু আমি 2টো আমি কি কৰিছিলোঁ কিউব কৰিছিলোঁ সেয়েহে এতিয়া আমি কি কৰিম 3টো আমি এইবাৰ কিউব কৰিম। 3 কিউব কৰিলে আমাৰ কিমান এনচাৰ পাম 3 কিউব কৰিলে আমি এনচাৰ পাম 27 পাম নহয় জানো। এই 27টো আমাৰ কিহৰ লগত যোগ কৰিব লাগিব 107ৰ লগত আমি যোগ কৰিব লাগিব। এতিয়া 107ৰ লগত যদি আমি 27টো যদি আমি যোগ কৰি দিওঁ তেতিয়া কিমান পাম এই চাওক 7 7 14 4 উকলিল 1 2 আছে 2ৰ লগত 1 হ'ল 3 ওপৰৰ পৰা 1টো নামি আহিল। এতিয়া চাওক 134 কোনটো অপশ্যন আছে যদি আপোনালোকে চাই অপশ্যন নম্বৰ ডি দিয়া আছে এইটো হৈ যাব আমাৰ ৰাইট এনচাৰ। এতিয়া আমাৰ প্ৰশ্নবোধক স্থানত কি বহিব 134 বহিব। যদি আপোনালোকৰ ডাউটটো যদি ক্লিয়াৰ হোৱা নাই এতিয়া 134টোৰ লগত এতিয়া আমি কি কৰিব লাগিব 4 এটা আমি কিউব কৰিব লাগিব। যদিহে আপোনালোকৰ ডাউট আছে যে প্ৰশ্নবোধক স্থানত কিমান বহিছে আমাৰ 134 বহিছে নহয় জানো। এতিয়া তাৰ পাছৰটো আমাৰ 198টো পাবলৈ হ'লে এতিয়া আমি ইয়াৰ লগত আমি কিমান কিউব কৰিব লাগিব যিহেতু আমি এই 107টো পাবলৈ আমি কি কৰিছিলোঁ 3টো কিউব কৰিছিলোঁ সেয়েহে আমি ইয়াত কি কৰিব লাগিব 4টো কিউব কৰিব লাগিব। 4 কিউব মানে কি হয় 64 পাম আমি। এই 64টোৰ লগত এতিয়া 4টো আমি কি কৰিব লাগিব ইয়াৰ লগত আমি যোগ কৰিব লাগিব। এই 64টো আমি ইয়াৰ লগত যেতিয়া যোগ কৰিম কিমান হ'ব 4 4 এইখিনিত 8 আহি যাব তাৰপিছত 6 3 এইখিনি কিমান হ'ব 9 হৈ যাব 1টো তললৈ নামি আহিব 198। এতিয়া চাওক আমাৰ ইয়াতো আমাৰ কিমান ওলাইছে 198 ওলাইছে অৰ্থাৎ আমি যিটো অপশ্যনৰ আমি ক্লিক কৰিছিলোঁ অপশ্যন নম্বৰ ডিটো আমাৰ এইটোৱে আমাৰ কি হৈছে শুদ্ধ হৈছে। আপোনালোকে আশা কৰোঁ আপোনালোকে এই কুৱেশ্যনটো বুজিব পাৰিলে। যদি আপোনালোকৰ বুজাত কিবা অসুবিধা হ'ল তেনেহ'লে আপোনালোকে কুৱেশ্যন নাম্বাৰটো দি আপোনালোকে কমেণ্ট কৰি জনাব পাৰে। মই নেক্সট ভিডিঅ'টোত আপোনালোকক আকৌ এবাৰ ভালদৰে বুজাই দিবৰ কাৰণে চেষ্টা কৰিম। এতিয়া আমি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। এতিয়া মই ছেকেণ্ড কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। এই ছেকেণ্ড কুৱেশ্যনটো কেনেধৰণে কৰিব লাগে এই ছেকেণ্ড কুৱেশ্যনটো হৈছে এটা আলফাবেটিক কুৱেশ্যন। এই আলফাবেটিক কুৱেশ্যনসমূহ মই আগতে মই আপোনালোকক কৰাইছোঁ কেনেধৰণে কৰিব লাগে। আপোনালোকৰ এতিয়া এনেধৰণৰ কুৱেশ্যনসমূহ আপোনালোকে চাওক কেনেধৰণে ইয়াত পাতা হৈ আছে। তো আপোনালোকে গোটেইখিনি পদ্ধতি আপোনালোকে ইয়াত ব্যৱহাৰ কৰিব। চাওক কেনেধৰণে দিয়া হৈ আছে। প্ৰথমে আপোনালোকে কি কৰিব লাগে গোটেইখিনি পাতি ল'ব লাগে। পাতি লোৱাৰ পাছতে আপোনালোকৰ এনচাৰটো কম সময়ৰ ভিতৰতে ওলায়। এতিয়া মই গোটেইখিনি পাতি লৈছোঁ তাৰপিছত আপোনালোকৰ এনচাৰটো উলিয়াই পেলাই দেখাই আছোঁ। এনেধৰণে মই পাতা ধৰণে আপোনালোকেও পাতি ল'ব। পাতি লোৱাৰ পিছতে আপোনালোকৰ ইয়াৰ ক্লুটো ওলাব কেনেধৰণে আপোনালোকৰ এই কোডিংটো আপোনালোকৰ দিয়া হৈ আছে। আপোনালোকে চাব যদি আপোনালোকে চাই অ' দিয়া আছে ইয়াত তে অ' পাছত কি পায় অ' পিছত পি পায় পিটো ইয়াত দিয়া আছে বুজিব পাৰিলে। ইয়াত চাওক আপোনালোকে এটো আপোনালোকে ইয়াত দিয়া হৈ আছে তে এ পাছত কি পায় বি পায় বিটো আকৌ ইয়াত দিয়া আছে আৰ আছে আৰৰ পিছত কি পায় এছ পায়। এনেধৰণে সাল সলনি কৰি পেলাই আপোনালোকৰ ইয়াত কোডিংটো পাতা হৈ আছে। এতিয়া আমি তাৰ পাছত তিনিটা যদি আপোনালোকে চাই এন আছে এনৰ পিছত কি হয় এনৰ পিছত অ' হয় ইয়াত আছে ই পিছত কি হয় এফ হয় এফটো ইয়াত দিয়া আছে জি পিছত কি পায় এইচ পায়। এতিয়া এনেধৰণে দিয়া হৈছে আপোনালোকে বুজিব পাৰিলে কনচেপ্টটো আপোনালোকে ভালদৰে বুজি লওক কেনেধৰণে আপোনালোকে দিয়া হৈ আছে। এনেধৰণে আপোনালোকৰ উল্টা পুল্টাকৈ আপোনালোকৰ পাতি পেলাই ইয়াৰ কোডিংটো বনোৱা হৈছে।
তে বুজিব পাৰিলে এতিয়া তাৰ পাছত আমাৰ যেটো প্ৰশ্নবোধক স্থানত প্ৰশ্ন আপোনালোকে দিয়া হৈছে এতিয়া আমি এই শব্দটো এতিয়া আমি এনে ধৰণে সলভ কৰিম আহক এতিয়া মই এনে ধৰণে পাতি ললো আপোনালোকে এনে ধৰণে পাতি লব এতিয়া চাওক p দিয়া আছে এতিয়া p আপোনালোকৰ অপোজিট কি হ'ব p পিছত কি পায় p পিছত পায় q এতিয়া q এনে ধৰণে আনি পেলাই ইয়াত কি দিব q টো পাতি দিব তে r দিয়া আছে r পিছত আমি কি পাম r পিছত পাম আমি s পাম নহয় জানো তে a দিয়া আছে a তলত আমি কি পাম a পাছত আমি পাম b b টো এনে ধৰণে পাতা হৈ আছে বুজিব পাৰিলে আপোনালোকে যদি আপোনালোকে অপচনসমূহত যদি চাই গুটেইটাতে আপোনালোকে চাওক s b q আপোনালোকে গুটেই চাৰিটা অপচনতে আপোনালোকৰ দিয়া হৈ আছে এতিয়া আমি আৰু কেইটামান আপুনি চাব লাগিব তেতিয়া আমি ইয়াৰ এনসাৰটো গম পাম এতিয়া e দিয়া আছে e পাছত কি হয় e পিছত বহিব আমাৰ f নহয় জানো এতিয়া t দিয়া আছে t পিছত কি হ'ব u হ'ব n দিয়া আছে n ৰ পাছত কি হ'ব n ৰ পিছত হ'ব o এতিয়া আমি গম পালো যে s b q u o f এটা হেতু হৈ যাব আমাৰ ৰাইট এনসাৰ কোনটো অপচনত আছে যদি আপোনালোকে চাই অপচন নম্বৰ ডি ত পাব এটো হৈ গৈছে আমাৰ কাৰেক্ট এনসাৰ এতিয়া আমি গম পালো যে অপচন নম্বৰ ডি টো হৈছে আমাৰ শুদ্ধ উত্তৰ আশা কৰো বুজিব পাৰিলে যদি বুজাত কিবা সুবিধা হল তেনেহলে আপোনালোক কোৱেশ্চন নাম্বাৰটো দি আপোনালোক কমেন্ট কৰি জনাব পাৰে নেক্সট ভিডিওটোত মই আপোনালোকক আকৌ এবাৰ বুজাই দিবৰ কাৰণে চেষ্টা কৰিম এতিয়া মই তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছো এতিয়া আমি 3 নম্বৰ কোৱেশ্চনটোলৈ আগবাঢ়িছো এই 3 নম্বৰ কোৱেশ্চনটো আপোনালোকে কেন ধৰণে সলভ কৰিব লাগে আপোনালোকে চাওক যদি আপোনালোকে চাই ইয়াত কি দি আছে ইয়াত ই দি আছে ই টো আমাৰ কিমান নম্বৰত থাকে ই টো থাকে আমাৰ 5 নম্বৰত কিন্তু আমাৰ ইয়াত কি দি আছে 1 দিয়া আছে এতিয়া এনে ধৰণে আপোনালোক কি কৰিছে নাম্বাৰ সমূহ আপোনালোক কি হৈছে খালখলনি কৰিব ইয়াত দিয়া হৈ আছে যিহেতু আপোনালোকে চাওক ইয়াত আমাৰ 3 নম্বৰ অপচন দিয়া আছে a টো কিন্তু আমাৰ ইয়াত দিয়া আছে 5 দিয়া আছে এতিয়া কি হৈছে খালখলনি কৰি দিয়া আছে ইয়াৰ নাম্বাৰ সমূহ বেলেগ ধৰণে কৈ দিয়া হৈ আছে এতিয়া ইয়াৰ মানে কি হৈছে কোডটো আপোনালোকৰ e কোড হৈছে 1 n কোড হৈছে 2 g কোড হৈছে 3 l কোড হৈছে 4 a কোড হৈছে 5 n কোড হৈছে 2 আৰু d কোড হৈছে 6 এনে ধৰণে ইয়াত দিয়া হৈ আছে বুজিব পাৰিলে এতিয়া এনে ধৰণে দিয়া হৈছে যেহেতু আমি গম পালো এতিয়া আমি কি কৰিব লাগিব তাৰ পাছৰ যেটো আমাৰ সংখ্যা আছে তাৰ পাছৰ আমাৰ যেটো আমাৰ উলিয়াব দিছে আমাৰ যেটো শব্দ উলিয়াব দিছে এতিয়া এই শব্দটো আমি ক্লুটো আমি উলিয়াম ঠিক আছে এতিয়া যেহেতু আমাৰ জি দিয়া আছে এতিয়া জি আমাৰ কোনটো অপচন আছে চাওক আমাক যেটো আমাৰ শব্দ দিছে এই শব্দটো এতিয়া আমি ইয়াৰ পৰা উলিয়াম এতিয়া জি দিয়া আছে আমাৰ প্ৰথমত কি দি আছে জি আছে এতিয়া এই জি টো আমাৰ কিমান নম্বৰ আছে ওপৰত যদি চাই ওপৰত 3 নম্বৰ দিয়া আছে আৰু ইয়াত কোডিং খনিটো আমাৰ কি আছে 3 নম্বৰত আছে জি টো এতিয়া আমি এনে ধৰণে আনি তললৈ 3 টো লিখি দিলো তাৰ পাছত কিমান দিয়া আছে তাৰ পিছত r দিয়া হৈ আছে তে r কোডটো কি হয় আমি তাৰ পাছৰ শব্দটো যদি আমি চাও r শব্দটো কি দিয়া আছে 8 দিয়া আছে হেহে আমি ইয়াটো 8 টো আমি এনে ধৰণে দি দিলো তাৰ পিছত দিছে ই দিয়া আছে ই কোডটো কি হয় আপোনালোকে যদি চাই লাষ্টত যদি আমাৰ দিয়া হৈছে 1 দিয়া আছে অৰ্থাৎ আমি কি গম পালো ডাবল ই মানে কি হ'ব ডাবল 1 গম পালে এটা সি টো আমাৰ কোনটো আছে আপোনালোকে সেকেন্ড অপচনত যদি আপোনালোকে চাই সেকেন্ডত কি দিয়া আছে 9 দিয়া আছে তে সি ৰ আমি কোডটো কিমান পালো সি ৰ কোডটো পালো 9 আৰু ই ৰ কোড হৈছে আমাৰ 1 এতিয়া আমি গোটেই কোডখিনি আমি কিমান পালো 381191 381191 কোনটো অপচনত আছে আপোনালোকে যদি চাই অপচন নম্বৰ 8 দিয়া আছে এইটো হৈ যাব আমাৰ কাৰেক্ট আনসাৰ আশা কৰো আপোনালোকে এই কোৱেশ্চনটো আপোনালোকে ভালদৰে বুজিব পাৰিলে এতিয়া আমাৰ তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছো এতিয়া আমি 4 নম্বৰ কোৱেশ্চনটোলৈ আগবাঢ়িছো এই 4 নম্বৰ কোৱেশ্চনটো কেনে ধৰণে কৰিব লাগে আপোনালোকে অকমান গুৰুত্ব সহকাৰে চাব কাৰণ এনে ধৰণৰ কোৱেশ্চনসমূহ কি হয় আপোনালোকৰ প্ৰতিটো এক্সামতে আপোনালোকৰ এনে ধৰণৰ কোৱেশ্চনসমূহ দেখা পোৱা যায় হেহে এনে ধৰণৰ কোৱেশ্চনসমূহ কেনে ধৰণে কৰিব লাগে আপোনালোকে এতিয়া যদি আপোনাৰ ডাউটসমূহ ক্লিয়াৰ কৰি লয় তেতিয়া আপোনাৰ এক্সামসমূহত কোনো ধৰণৰ কনফিউজিং নাথাকিব হেহে এনে ধৰণৰ কোৱেশ্চনসমূহ কেনে ধৰণে সলভ কৰিব লাগে আপোনালোকে চাওক কোৱেশ্চনটো আপোনালোকে ভালদৰে মন কৰিব ইয়াত যেহেতু 9 দিয়া আছে ইয়াত 8 দিয়া আছে তেতিয়া 9 টো পাবলৈ আমি কিহৰ কিউব কৰিব লাগে বা স্কয়াৰ কৰিব লাগে 3 টো যদিহে আমি যদি স্কয়াৰ কৰি দিও তেতিয়া আমি 9 টো পাব পাৰো নহয় জানো তে 8 টো আমি কি কয় 2 টো যদিহে আমি যদি কিউব কৰি দিও তেতিয়া আমি 8 টো এনে ধৰণে পাব পাৰো তে এই দুটো আপোনালোকে কি কৰিব লাগে এই দুটো আপোনালোকে এক্সট্ৰাকে উলিয়াব লাগে আৰু বাকি দুটা আপোনালোকে কি কৰিব লাগে এক্সট্ৰাকে উলিয়াব লাগে নহয় জানো এতিয়া যেহেতু আমাৰ 16 দিয়া আছে এই 16 টো এতিয়া আমি কিহৰ স্কয়াৰ বা কিহৰ কিউব বনাব পাৰিম তে 16 টো যদি আমি কি কয় ইয়াত 3 দিছিলো হেহে আমি ইয়াত কি কৰিম 4 দিম নহয় জানো তে 4 টো যদি আমি যে স্কয়াৰ কৰি দিও 4 স্কয়াৰ কৰিলে আমি কিমান পাম 16 টো পাব পাৰো নহয় জানো
তাৰ পাছত এতিয়া আমি 4 যেহেতু ইয়াত দিলো 4 পিছত আমি কি কৰিলো এক এটা আমি কমাই পেলাই ইয়াত কি কৰিছো ইয়াত চাওক 3 দি আছিল ইয়াত 2 দিছিলো সেয়ে আমি এটা 4 দি আছো তাৰ পিছত আমি কি কৰিম 3 দিম 3 টো আমি চাওক কি কৰিব লাগিব 3 টো আমি ইয়াত কিউব কৰিব লাগিব যেহেতু আমি ইয়াত চাওক 2 আমি 3 টো আমি ইয়াত কিউব কৰিছিলো সেয়ে আমি 3 টো আমি ইয়াত কিউব কৰিম 3 যেতি আমি কিউব কৰিম 3 কিউব কৰিলে আমি কিমান পাম 27 পাম নহয় জানো এই 27 টো হৈ যাব আমাৰ কাৰেক্ট এনসাৰ কোনটো অপচনত আছে যদি আপোনালোকে চাই অপচন নম্বৰ সি দিয়া আছে এইটো হৈ যাব আমাৰ কাৰেক্ট এনসাৰ আমাৰ প্ৰশ্নৰ বুজৰ স্থানত কি বহিব 27 বহিব আশা কৰো বুজিব পাৰিলে যদি আপোনালোক কনফিউজিং হৈ আছে যদি আপোনালোক বুজিব পৰা নাই তেনেহলে আপোনালোকে কোৱেশ্চন নাম্বাৰটো দি আপোনালোকে কমেন্ট কৰি জনাই দিব মই আপোনালোকৰ কোৱেশ্চনসমূহ আপোনালোকৰ নেক্সট ভিডিওটোত সলভ কৰি দিব কাৰণে চেষ্টা কৰিম আজি এই ভিডিওটো 4টা কোৱেশ্চনে লৈছিলো নহলে ভিডিওটো বহুতখিনি দীঘল হৈ যাব আজি এই ভিডিওটো চাই কেনে পালে আপোনালোকে কমেন্ট কৰি জনাব যদি এই ভিডিওটো চাই ভাল পালে ভিডিওটো এটা লাইক কৰিব চেনেলত যদি প্ৰথমবাৰৰ বাবে আহিছে এনে ধৰণৰ ভিডিওসমূহ যদি আগলৈ চাই থাকিব বিচাৰে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব আজিলৈ মই ৰাজাই বিদায় লৈছো পুনৰ লগ পাম নতুন এটা ভিডিওত ধন্যবাদ জয় অসম